অন্তিমপাত। বহু দিনৰ আগতে ফ্লোরেন্স চহৰলৈ এটা সংকট আহিছিল। আর্টসভিল ষ্ট্ৰীটে নিজৰ কলাত বিশ্বাস হেৰুৱাই আছিল। চিত্ৰকৰ আৰু শিল্পীসকল এসময়ত এই ষ্ট্ৰীটৰ বাবেই প্ৰেৰণাৰ উৎস আছিল। তেওঁ এতিয়া ৰঙৰ ফালেই নোচোৱা হ'ল। কাৰণ আছিল দৰিদ্ৰতা। কলাৰ প্ৰতি সকলোৰে প্ৰেম আছিল, কিন্তু চিত্ৰকৰ আৰু শিল্পীসকলে বৰ কমকৈ পাৰিশ্ৰমিক পাইছিল। লাহে লাহে এই ষ্ট্ৰীটে নিজৰ উজ্জ্বলতা হেৰুৱাই পেলাইছিল। মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীৰ হাতৰ পৰা ৰং কাঢ়ি ল'লে। চিত্ৰকৰসকলে ওচৰ চুবুৰীয়াৰ ইটো সিটো কাম কৰিবলৈ ধৰিলে নিজৰ জীৱন নিৰ্বাহ কৰিবলৈ। এই কঠিন সময়ত কেইজনমান শিল্পীহে সাহসী ওলাল, যিয়ে এই কলাটো ধৰি ৰাখিলে আৰু সেই কামটোৱেই কৰি থাকিল যিটো তেওঁলোকে ভাল পাইছিল। এই শিল্পীসকলৰ মাজত দুগৰাকী আছিল সু আৰু জনচি। সু আৰু জনচি কেৱল মহান চিত্ৰকৰেই নাছিল, তেওঁলোকৰ ভাল বন্ধুত্বও আছিল। তেওঁলোকে চিত্ৰ বনাইছিল আৰু সেয়া পেপাৰবোৰত বেচিছিল। তেওঁলোকে বেছিকৈ উপাৰ্জন কৰিব পৰা নাছিল, কিন্তু তেওঁলোক আনন্দিত আছিল যে তেওঁলোকে নিজে ভালপোৱা কাম কৰিছিল। তেওঁলোক দুজনৰ মাজৰ সু এজনী বৰ শক্তিশালী মনৰ গৰাকী আৰু প্ৰেক্টিকেল মহিলা আছিল। তাই বহুত পৰিশ্ৰম কৰিছিল আৰু সকলো সমস্যাৰ মুখামুখি সাহসেৰে কৰিছিল। আনহাতে জনচি সদায় ভৱিষ্যতৰ বাবে ভয় খাইছিল। সু আৰু জনচিৰ এগৰাকী চুবুৰীয়া আছিল, যাৰ নাম আছিল মিষ্টাৰ বৰ্মন। মিষ্টাৰ বৰ্মন এজন বয়সীয়াল ব্যক্তি আছিল, কিন্তু তেওঁ হাঁহি ফূৰ্তি কৰি থকা মানুহ আছিল। তেওঁ যি দেখিছিল তাতেই ছবি আঁকিছিল, বাটৰকাষৰ বেঞ্চ, নিজৰ বিল্ডিঙৰ চিৰি, আনকি গছো। তেওঁ সেইসকল চিত্ৰকৰৰ ভিতৰত আছিল যিয়ে আর্টসভিলৰ কলাক জীয়াই ৰাখিবলৈ চেষ্টা কৰিছিল। নিজে চিত্ৰকৰ হোৱাৰ বাবে মিষ্টাৰ বৰ্মনে প্ৰায়ে সুক তাইৰ কামত সহায় কৰিছিল। এইয়া চোৱা, ঠিক এইখিনিৰ ওচৰতে যদি তুমি অকণমান চাহ বুলাই দিয়া, এই ফটোখন দেখিবলৈ একেবাৰে সঁচা যেন লাগিব। হয়তো মিষ্টাৰ বৰ্মন, আপুনি সঁচাকৈয়ে বৰ নিপুণ চিত্ৰকৰ। আপুনি আপোনাৰ চিত্ৰসমূহ বেচাৰ চিন্তা কৰিছেনে? অহ, মই ভবাই নাছিলো, কিন্তু মই কি কৰিম টকাৰে? থাকো অকলে আৰু সৰচো তেনেই সামান্য। চহৰখনৰ লোকসকলে অনুভৱ কৰিব পাৰিব লাগে যে সকলো কাম কেৱল টকাৰ বাবে কৰা নহয়, কেৱল নিজে সঁচাকৈ ভাল পোৱা কামটো নকৰাকৈ থাকিব লাগে। সকলো সুন্দৰভাৱে চলি আছিল এদিনাখনৰ বাদে। জনচি টান নৰিয়াত পৰিল। চিকিৎসকে সকলো প্ৰকাৰে চেষ্টা চলালে, কিন্তু তাই সুস্থ হৈ নুঠিল। তাই ভাল হৈ উঠিব, নহয়নে? মই তাইৰ বাবে কিছুমান দৰৱ লিখি দিছো, কিন্তু সু, তুমি তাইৰ মনোবল ধৰি ৰাখিব লাগিব। আমাৰ বেছিভাগ সমস্যা আৰু অসুস্থতাৰ কাৰণ আমাৰ নেতিবাচক চিন্তা। তাই সুস্থ হৈ উঠিব যদিহে তাই নিজৰ ওপৰত বিশ্বাস ৰাখে। সুয়ে জনচিক আনন্দিত কৰি ৰাখিবলৈ সকলো প্ৰকাৰে চেষ্টা কৰিলে। তাই জনচিৰ বাবে পচন্দৰ খাদ্য ৰান্ধিলে, হৰে কৌতুক শুনালে আৰু সুগন্ধিত ফুলেৰে কোঠালিটো সজালে, কিন্তু জনচিৰ নিমৰ্ষতা নাটৰিল। মই চাগে আৰু কেতিয়াও ভাল হৈ নুঠিম ন সু, বেয়া লাগিছে মোৰ বাবে তুমি ইমান কষ্ট কৰিছা আৰু মই সকলো বন্ধ কৰি পেলালো। জনচি, তুমি মোৰ বন্ধু, তোমাৰ বাবে কৰিব পৰাখিনি মই কিয় নকৰিম কোৱা? কেনে ছোৱালীহঁত, মই আহি আমনি কৰিলো নেকি বাৰু? নাই মিষ্টাৰ বৰ্মন। কেনে আছা আমাৰ কণমানি জনচি? চেষ্টা কৰি আছো। অও জনচি আইজনী, সোনকালে তুমি ভাল হৈ উঠিবা, বিশ্বাস ৰাখা। মই বৰ দুৰ্বল অনুভৱ কৰো মিষ্টাৰ বৰ্মন, আনকি খোজ কাঢ়োতেও কষ্ট পাওঁ। নহয় আইজনী, এইবোৰ তুমি মনতে ভাবি থকা কথাহে। তাকে, আপুনি কোৱা কথাবোৰ সুয়েও মোক কৈছে। য'ত আশা তাত এখন সম্ভাৱনাৰ দুৱাৰ থাকে, এনেধৰণৰ। ঠিক ঠিক, আশাই জীৱন প্ৰতিপালন কৰে। ময়ো তাকে কওঁ। আপোনাৰ নতুন চিত্ৰখনৰ কথা কওক না মিষ্টাৰ বৰ্মন। ছবিখন মই আঁকিছো বহুদিনৰ এটা সপোন লৈ। আমি থিয় হৈ থকা ৰাস্তাটোৰ এটা দীঘল ছবি। ছবিখনত মই দেখুৱাইছো যে সকলো চিত্ৰকাৰ আৰু শিল্পী ৰাস্তালৈ ওলাই আহিছে আৰু নিজৰ আটাইতকৈ ভাল লগা কামটো কৰিছে। ছবি অঁকা, এইটোতো একেবাৰে অলিক সপোন, এয়া কেতিয়াও সম্ভৱ নহয়। এইয়া, তাতেই মাধুৰ্য লুকাই আছে, তুমি যিকোনো সপোন চাব পাৰা।
সপোনেই যদি নেদেখা তেন্তে কেনেকৈ তাক বাস্তৱ কৰিব পাৰিবা? মই নিশ্চিত এদিন হলেও মোৰ কলাই জীৱনক অৰ্থ দিব, তাৰ বাবে বাট মুকলি কৰিবলৈ মই সাজু। আইজনী, কলাৰ দৰে শক্তিশালী একো নাই, এখন চিত্ৰই বা ছবিয়ে ডাক্তৰে নোৱাৰাখিনিও কৰি দেখুৱাব পাৰে। সেয়েহে সকলো শিল্পীৰ মন সদা ধনাত্মক হ'ব লাগে, নিজৰ ওপৰত ভৰসা ৰাখিব লাগে। হ'ব আৰু জনচি, আৰু দুখী হৈ নাথাকিবা। জনচি, কি চাই আছা? সেই দেৱালখনত বগোৱা মাধুবী লতাডাল, অলপ হলেও মোৰ মনটো ভাল লাগি থকা এইটোৱেই একমাত্ৰ কাৰণ। এইটোতো বৰ ভাল কথা, নহয়নে? এইটো হয়, কিন্তু লতাডালেও যেন মোক এৰি যাবলৈ ওলাইছে। প্ৰথমবাৰ দেখোঁতে তাত দহটা পাত আছিল আৰু এতিয়া মাত্ৰ সাতটা। শেষ পাতটোও যদি সৰি যায় মোৰো আশা বাচি নাথাকিব। এনে কথা কেতিয়াও মনলৈ নানিবা জনচি। নাপায় তেনেকে ক'বলৈ চু, কোনোবা যেতিয়া দুখত থাকে তেনেকৈ কথা ক'লে দুখ বাঢ়েহে। তাতে জনচি অসুস্থ, আমিতো নাজানো তাইৰ গাটো বা কিমান বেয়া লাগি আছে। ঠিকেই কৈছে মিষ্টাৰ বৰ্মন, মোক মাফ কৰিবা জনচি। জনচিয়ে কথাটো বেয়া নাপালে, বৰং চুৰ কাৰণে তাই অপৰাধবোধ হৈছে। দিনবোৰ গৈ থাকিল আৰু জনচিৰ স্বাস্থ্য ক্ৰমে বেয়ালৈ ঢাল খালে। ডাক্তৰে একো কৰিব নোৱাৰাত পৰিল কাৰণ জনচিয়ে দৰৱ খাবলৈকো এৰি দিলে। জুয়ে নিতৌ ডাক্তৰক কিবা বিকল্প চিকিৎসা কৰাব পাৰি নেকি সোধে আৰু ডাক্তৰে একেটাই উত্তৰ দিয়ে, তাই নিজৰ মনৰ বল বঢ়াব লাগিব। এদিনাখন চু বিল্ডিঙত সোমাওঁতেই মিষ্টাৰ বৰ্মনৰ মুখামুখি হ'ল। তেওঁ তেনেই তিতি বুৰি একাকাৰ হৈ আছিল। মিষ্টাৰ বৰ্মন, আপুনি ঠিকে আছেতো? কি হৈছেনো? একো হোৱা নাই অ' আইজনী, বুঢ়া হৈছো আৰু সেয়াই। আজি মই আমাৰ পাৰ্কখনৰ ভিতৰৰ বেঞ্চিত ৰং কৰিলোঁ। ধৰিব পাৰিছানে কোনবোৰ বেঞ্চিৰ কথা কৈছো? ৰ'ব, আপুনি পাৰ্কৰ চালিৰ তলৰ বেঞ্চিবোৰৰ কথা কৈছে নহয়নে? তাততো কম হলেও ২০খনমান বেঞ্চি আছে, আপুনি আটাইবোৰ ৰং কৰিলে এদিনতে? এয়াতো বহুত বেছি হ'ল। আৰু আপুনি তিতিলে কেনেকৈ? সেইবোৰতো চালিৰ তলত আছিল। ছাতিটো নিবলৈ পাহৰিলোঁ, এইয়া দেখি চাই নহয়, ক'লো নহয় মই বুঢ়া হ'লো, এইটো কথা। ইচ মিষ্টাৰ বৰ্মন, জানেই এতিয়া চাৰিওফালে মানুহৰ বেমাৰ আজাৰ হৈ আছে, আপুনি নিজৰ যত্ন ৰাখিব লাগে। জ্বৰ আছে নেকি বাৰু? আপোনাক অসুস্থ যেন লাগিছে, ডাক্তৰ মাতো নেকি? হ'ব হ'ব আইজনী, একে উশাহতে কিমানবোৰ যে প্ৰশ্ন কৰিলা। ৰং বুলাই থকা সময়খিনি মই পৃথিৱীৰ আটাইতকৈ সুখী মানুহজন, একোৱেই মোক দুখী কৰিব নোৱাৰে বা মোক বিভ্ৰান্ত কৰিব নোৱাৰে। এতিয়া কোৱাচোন, কেনে আছে বাৰু জনচি? একেবাৰেই ভালে নাই। তাই কোৱা সেই মাধৱী লতাডালৰ কথা মনত আছেনে আপোনাৰ? তাত এতিয়া মাত্ৰ ৫টা পাত আছে, তাই অনবৰত সেইডাললৈ চাই থাকে। ঈশ্বৰে কৰক শেষ পাতটো যেন সৰি নপৰে মিষ্টাৰ বৰ্মন, সঁচাকৈ কাটিছো, অন্যথা জেনচিৰ সকলো আশা শেষ হৈ যাব। নাই, সেয়া আমি হবলৈ দিব নোৱাৰো। আজি যি মুখলধাৰ বৰষুণ, মোৰ লাগিছে বতাহে আটাইকেইটা পাত উৰুৱাইহে নিব। লতাডালৰ পৰা শেষ পাতকেইটা নসৰিবলৈ কোনেনো কি কৰিব পাৰিব? আচ্ছা চু, য'ত আশা আছে তাত আমি সম্ভাৱনাও বিচাৰি পাম। এতিয়া আৰু মই একো সম্ভাৱনা দেখা নাই, ময়ো আশা হেৰুৱাব ধৰিছো। জনচিৰ ওচৰলৈকে যাওঁগৈ। মিষ্টাৰ বৰ্মন, আপুনি কিন্তু ডাক্তৰৰ ওচৰলৈ যাবই, ঠিক আছে? নিশ্চয় যাম আইজনী, জনচিক মোৰ হিয়া ভৰা মৰম দিবা। এই ৰাতি শিল ধুমুহাই চহৰখন ধুৱাই নিলে। আৰ্টছভিল ষ্ট্ৰীটৰ সকলোৱেই খিৰিকীবোৰ জপাই ঘৰৰ ভিতৰত সোমাই আছিল, কিন্তু জনচিয়ে বিচাৰিছিল চুই খিৰিকীখন খুলি দিয়ক। শেষ পাতটো সৰি পৰা দৃশ্যটো চাবলৈ বিচাৰিছিল তাই, কিন্তু চু মান্তি নহ'ল। সিহঁতে যদি খিৰিকীখন খুলি দিয়ে ভিতৰলৈ চেঁচা বতাহ সোমাই আহিব আৰু জনচিৰ গা বেছি বেয়া হ'ব। কথাটো জনচিয়ে মানি ল'লে। তাই কেৱল কিছু অনুমান কৰিব পাৰিছিল যে শেষ পাতটো লৈ চুৰো উদ্বিগ্ন। পিছদিনা
সূৰ্যৰ সোণালী আভাৰে পুৱাটো জলমলাই উঠিছিল। শিল ধুমুহাৰ ৰাতি পাৰ হৈ গৈছিল। সুয়ে জানিছিল এতিয়া খিৰিকীখন নুখোলাৰ কোনো বাহানা নচলিব। ইমান সময়লৈ তাই বাৰু খিৰিকীখন বন্ধ ৰাখিব পাৰিব। চকুটোৰে মুদি তাই ভয়ে ভয়ে খিৰিকীৰ পৰ্দা আঁতৰালে। সু আচৰিত হৈ পৰিল। অসম্ভৱ, এইটো কেনেকৈ সম্ভৱ? এয়া পাতটোৰ আশা জনচি, ঠিক মিষ্টাৰ বাৰ্মানে কোৱাৰ দৰে। তুমি ঠিক কৈছা। মোৰ দৰৱবোৰ আনাচোন। কণমানি পাতটোৱে যদি ধুমুহাৰ সৈতে ফেৰ মাৰিব পাৰে মই নোৱাৰিম নে? সুস্থ হবলৈ ময়ো উপায় বিচাৰিম। জনচি, তোমাক যি লাগে মই সকলো আনি দিম। কোৱা, তুমি কি বিচাৰা কোৱা। কলাৰ শক্তি অসীম মোৰ আইজনী। ডাক্তৰে নোৱাৰা কিছুমান কাম কলাই জীৱনক নতুনত্ব দিব পাৰে, বুজিছা মাজনী? মই জানো মই কি বিচাৰো। মোৰ কেনভাছখন আৰু কিছু ৰং আনা মোৰ বাবে। সুৰ আনন্দই পাৰ নোপোৱা হল। তাই ঢপলিয়াই গৈ আটাইবোৰ ৰং কোচ ভৰাই লৈ আহিল। কেনভাছখন তাই জনচিৰ হেতেলিৰ কাষতে লগাই দিলে। বন্ধু ঘূৰাই পাই সু অতিশয় সুখী হল। সময়ৰ লগে লগে জনচি সম্পূৰ্ণৰূপে আৰোগ্য হল। ডাক্তৰ আৰু সু দুয়ো জনচিক দেখি আচৰিত নহৈ নোৱাৰিলে। আজিকালি তাই দুৰ্বল দুৰ্বল ভাৱত কথা নকয় আৰু জীৱনত একো নহব বুলিও আক্ষেপ নকৰে। বৰং আজিকালি সুৰ সৈতে তাইৰ নতুন সপোনৰ কথা আলোচ কৰে। লণ্ডন ব্ৰিজখন ৰং কৰিবলৈ বৰ মন গৈছে। নিশ্চয় নিশ্চয়, সেই দিনটো নিশ্চয় আহিব। মিষ্টাৰ বৰ্মন ক'ত? সু বহুত দিন তেওঁক দেখা পোৱা নাই। তুমি সোধাৰ কাৰণে ভাল পাইছো জনচি। তুমি আৰোগ্য হোৱাৰ পিছতহে কথাটো কম বুলি ভাবিছিলো। মিষ্টাৰ বৰ্মন অসুস্থ হৈ পৰিছিল, বয়সেও কাবু কৰিছিল। সেই শিল ধুমুহাৰ নিশাটোৰ কথা মনত আছেনে? সেই নিশাৰ পৰা তেওঁ ভীষণ অসুস্থ হৈ পৰিছিল। কি, ডাক্তৰক দেখুৱাইছিলেতো তেওঁ? মিষ্টাৰ বৰ্মনৰ লগত সেইটোৱেই সমস্যা। মোৰ মনত আছে তেওঁ কৈছিল যেতিয়া তেওঁ ছবি আঁকে অইন একো অনুভৱেই তেওঁক চুব নোৱাৰে। মানে কি ক'ব খুজিছা? দেৱালখনত থকা পাতটো চোৱাচোন জনচি, এতিয়াও তাতে আছে। সামান্যও সি ইঠাইৰ পৰা সি ভাল হোৱা নাই। সেই নিশা তেওঁ পাতটো আঁকিছিল। সঁচাকৈয়ে তেওঁ এজন মহান চিত্ৰকাৰ। ৰাতিপুৱালৈ তেওঁৰ জ্বৰত কঁপনি উঠিছিল। মানুহবোৰে তেওঁক ধৰা ধৰিকৈ হস্পিটেললৈ নিছিল। পিছদিনা যেতিয়া মই দেখা কৰিবলৈ গৈছিলো, তোমাৰ আৰোগ্যৰ খবৰ দিওঁতে তেওঁ পৰম শান্তিত চকু মুদি দিছিল। মই কৈছিলো যে তেওঁ অঁকা পাতটোৱেই প্ৰকৃততে তোমাৰ শক্তি ঘূৰাই আনিছিল। তেওঁ আৰু নাই জনচি। নাই, হ'ব নোৱাৰে। চোৱা জনচি, তুমি তেওঁৰ সপোন পূৰ্ণ কৰাত সহযোগিতা কৰিছা। তেওঁ কোৱা নাছিল নে যে এদিন তেওঁৰ কলাই কাৰোবাক জীৱন দিব? এই অন্তিম পাতটোলৈ চোৱাচোন, এয়ে তেওঁৰ কলা যি তোমাক জীৱন ঘূৰাই দিলে। অসু, এয়া কেৱল কলা নহয়, ই এক মাষ্টাৰপিচ। তেওঁৰ সপোন এদিন মই পূৰণ কৰিম। অনতি পলমে অন্তিম পাতখিলা আৰু মিষ্টাৰ বৰ্মনৰ কথা গোটেই চহৰখনত বিয়পি পৰিল। চিত্ৰশিল্পী, কবি, নৃত্যশিল্পী, সংগীত শিল্পী সকলো অনুপ্ৰাণিত হল কথাটোৰ পৰা। তেওঁলোক সকলো সেই মাধৱী লতাডালৰ ওচৰত একত্ৰিত হল আৰু আৰ্টছভিল ষ্ট্ৰীটৰ কলাক পুনৰ জীৱিত কৰিবলৈ শপত ললে। আৰু সেয়া হৈও উঠিল। পুনৰ জীৱন ঘূৰাই পালে আৰ্টছভিল ষ্ট্ৰীটে। দেৱালে দেৱালে দেখা গল ভিন্ন চিত্ৰৰ সমাহাৰ, আনকি কিছু লোকৰ শৰীৰতো। জনচি আৰু সুয়ে নিজৰ সাঁচতীয়া পইচাৰে মিষ্টাৰ বৰ্মনৰ স্মৃতিত চিত্ৰাংকন শিকাবলৈ ধৰিলে। সকলো অভিভাৱকে সন্তানক তালৈ পঠিয়াবলৈ ধৰিলে যাতে সিহঁতে কলাৰ মাজেৰে জীৱনৰ সঁচা অৰ্থ অনুধাৱন কৰিব পাৰে। সকলোৱে পুনৰ ছবি আঁকিবলৈ ধৰিলে। আচহুৱা কামবোৰৰ পৰা অব্যাহতি নললে, কিন্তু সেই কাম এতিয়া তেওঁলোকে আনন্দ মনেৰে কৰিবলৈ ধৰিলে, কাৰণ তেওঁলোকে জানে যে ছবি আঁকিবলৈ তেওঁলোকে আৰু কেতিয়াও বন্ধ নকৰে। আৰু জনচি আৰু সুৰ বাবে সঁচা এইবাবে আৰ্টছভিল ষ্ট্ৰীটৰ জীৱনে ৰং আৰু উজ্জ্বলতা ঘূৰাই পালে। এই কথা সকলোৱে মৰ্মে মৰ্মে উপলব্ধি কৰিলে যে জীৱনত কলাৰ প্ৰয়োজন কি, আৰু তেওঁলোকে তেওঁলোকৰ উপাৰ্জনৰ এটা অংশ বৰ্মন কলা কেন্দ্ৰৰ বাবে দান কৰিলে। অনতি পলমে বৰ্মন কলা কেন্দ্ৰ বৰ্মন কলা প্ৰতিষ্ঠান নামেৰে পৰিচিত হৈ পৰিল। সবাতোকৈ মজাৰ কথাটো হ'ল, বৰ্মন প্ৰতিষ্ঠানৰ প্ৰতিজন শিশুৱে নিজতে দায়বদ্ধ হ'ল যে আন যিয়েই নকৰক সবাতোকৈ আগত
অন্তিম পাঠখিলা অঙ্কন করিব। কারণ পাঠখিলাই দিব জীবনের অতি প্রয়োজনীয় পাঠ, যত আশা থাকে তাত এখন সম্ভাবনার দুয়ার থাকে।